নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম শনিবাৰে কৰক সহজ সৰল এই সাতটা কাম, ফলত শনিদেৱৰ কৃপা লাভ কৰিব, লগতে পাব আৰু বিশেষ কিছু সুফল। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই কথা সকলোৱে জানে যে শনিবাৰৰ দিনটি হৈছে স্বয়ং শনিদেৱৰ দিন। এই দিনটিত শনিদেৱৰ উদ্দেশ্যে কৰা পূজা বা উপায় আদিৰ বিশেষ ফল পোৱা যায়। শনিদেৱ হৈছে ন্যায়াধীশ দেৱতা, অৰ্থাৎ কৰ্মফলৰ দেৱতা। যিয়ে সৎকাম কৰে তেওঁৰ ওপৰত শনিদেৱ সুপ্ৰসন্ন হয়, আৰু যি ইয়াৰ বিপৰীত তাৰ ওপৰত শনিদেৱ ৰুষ্ট হয়। আৰু শনিদেৱৰ এবাৰ কুপ দৃষ্টি যাৰ ওপৰত পৰিব তাৰ জীৱনত বিভিন্ন সমস্যা, দুখ কষ্ট, বাধা আদিৰ সন্মুখীন হ'বলগীয়া হয়। সেয়েহে যদি শনিদেৱৰ কুপদৃষ্টিৰ পৰা মুক্তি পাব বিচাৰে আৰু তেওঁক যদি প্ৰসন্ন কৰাটো বিচাৰে তেন্তে শনিবাৰৰ দিনটিত এই সহজ সৰল সাতটা কাম অৱশ্যেই কৰিব। ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে শনিবাৰৰ দিনটিত নীলা বস্ত্ৰ পৰিধান কৰিব। দুই নম্বৰতে এই দিনটিত ঘৰৰ পৰা ওলোৱাৰ সময়ত ওম শনিশ্চৰাই নমঃ এই মন্ত্ৰটি জপ কৰিহে ঘৰৰ পৰা ওলাব। তিনি নম্বৰতে এই দিনটিত নীলা আৰু বেঙুনীয়া ৰঙৰ ফুল শনিদেৱৰ মন্দিৰত অৰ্পণ কৰিব। চাৰি নম্বৰতে এই দিনটিত কাৰ্যলৈ যোৱাৰ সময়ত এখন নীলা ৰুমাল লগত ৰাখিব। পাঁচ নম্বৰতে এই দিনটিত হনুমান মন্দিৰলৈ অৱশ্যে যাব আৰু গৈ হনুমানজীক এপাহ ৰঙা ফুল অৰ্পণ কৰিব। ছয় নম্বৰতে শাস্ত্ৰৰ অনুসাৰে শনিবাৰৰ দিনটিত যদি আহঁত গছত দুইখন হাত ৰাখি ওম নমঃ শিৱায় মন্ত্ৰটি 108 বাৰ জপ কৰে, ইয়াৰ দ্বাৰা সকলো দুখ কষ্ট সমস্যা আদিৰ পৰা মুক্তি পোৱাৰ লগতে গ্ৰহৰ অশুভ প্ৰভাৱৰ পৰা হাত সাৰিব পাৰি। সাত নম্বৰতে শনিবাৰৰ দিনটিত আহঁতৰ তলত হনুমান চলিখা পাঠ কৰি গায়ত্ৰী মন্ত্ৰ জপ কৰিলে সকলো প্ৰকাৰৰ ভয় দূৰ হয়, লগতে যিকোনো কামত বাধা হৈ থাকিলে সেই কামত সফলতা মিলে। যদি ভিডিঅ'টি ভাল লাগিলে তলত কমেণ্টত লিখিব জয় শনিদেৱ। আশা কৰোঁ শনিদেৱৰ কৃপা দৃষ্টি আপোনাৰ ওপৰতো থাকক। ধন্যবাদ।